অহনি নাটকখন চাবলৈ আহি পাৰি কিহৰ এখন কাজিয়াখন লাগিছে হয় এই
রাইলাম Vasudev Corporation.
আছে মানুহবোৰ, সেই সেই মুঠৰিটো বুৰুবুৰু, অথচ মানুহবোৰে তাতে আশ্ৰয় লৈছেহি। উপায় নাই, মূৰৰ ওপৰত এখন চালি নাই, তাতে যি গেৰ গেৰ বৰষুণ। ¡Vamos!
ডক্টৰে যিদৰে কৈছে মংসত কেৱল কাগজ কাগজ আৰু কাগজ মাজত এটা কুলা নিগ্ৰো Oh, boy.
काम करी भागरी पड़िलो मुमादो ओय तथापि तो तुलिब नोवारिलो कामेरे चुल बय गल ओय लसी ताहि पापो खिए गल इमान बरखना माजे कोन आसी तालो लाबही एडा कोरोबात ठीक कोरोबात अमर अमर चिंता ने चेतना ने स्मृति मजत विपरीत ने विपरीत नरक ने नरक धेमाजी अबा पश्चिम धेमाजी कोरोबात बरखुण दिसे बहि थका दर्शक वृंद अनुभव कर भूकर जंत्रणा घर गई कोमल हेतेलित तृप्ति पगुल मथाउरीत आश्रय लिया मानुख आश्रय कीनतार दुख कटक हाइड्रोजेन बोमा मानुटर जन्म मथाउरी
নদীত এটা কেঁচুৱাৰ জন্ম হৈছে মইতো তাকে কবলৈ ইয়ালৈ আহিছিলো আচ্ছা আচ্ছা তহঁতে চাচোন ভালকৈ মোৰ এই মূৰৰ পৰা কিবা পোহৰ এটা ওলাইছিল পোহৰ কারণ মই মই এটা অপার্শ্ব দৃশ্য চাই নিজে প্রথমতে প্রথমতে এটি কলা মোৰ ধাৰাষাৰ বৰষুণৰ মাজত অকণমানি এটি মোৰ ঠিক ঠিক সূৰ্যোদয়ৰ দৰে যেন যেন পাহাৰ ফলি ওলাই আহিছে সূৰ্য প্ৰথমতে মাথো কলা তাৰ তাৰ এই সমস্ত জীৱন এই ডাইনী পোষক পদাৰ্থবিলাকে মানুহৰ কৰণীয় তাত একোৱে নাছিল প্ৰকৃতিয়ে নিজ হাতে ধুৱাই দিছিল সেই নতুন মানুহক ধাৰাষাৰ বৰষুণ দিছিল বতাহ বলিছিল আৰু এই সমগ্ৰ মানৱ জাতিৰ সমস্ত পাপৰ বোজা বহন কৰিবলৈ জন্ম হৈছিল এক নিষ্পাপ শিশু নাছিল আৰ কৰি ধৰিবলৈ মানুহবোৰৰ হাতত কাপোৰ নাছিল সময় নাছিল আৰু প্ৰয়োজনো হয়তো নাছিল কাৰণ সকলো পুৰুষেই সন্তান জন্মৰ সময়ত উপস্থিত থকাটো বাধ্যতামূলক হোৱা উচিত মানে যাতে নাৰীয়ে কি যন্ত্ৰণাৰ মাজেদি সন্তান জন্ম দিয়ে সেয়া পুৰুষে বুজি পায় কিন্তু মই কি ভাবো জানে সকলো মানুহেই জীৱনত একাধিকবাৰ সন্তান জন্মৰ দৃশ্য চোৱা উচিত আচলতে প্ৰতিজন মানুহকে জীৱনত এশটাকৈ সন্তান জন্মৰ দৃশ্য চাবলৈ চৰকাৰে আইন কৰি বাধ্য কৰোৱা উচিত উদাৰতাৰে সমৃদ্ধ হবলৈ মানৱতাৰ শিক্ষা পাবলৈ এইদৰে বুজি পাব জীৱনৰ মৰ্ম সি কেনেকৈ বুজিব যে জীৱন এটা অস্তিত্বৰ নাম জীৱন এটা সংগ্ৰাম জীৱন দুৰ্নিবাৰ গতি মৃত্যু তাৰেই জ্যোতি জীৱন এটা ছন্দ মৃত্যু মানে পণ্ড মৃত্যু মানে পণ্ড তাৰ পাছতেই সংঘটিত হৈছিল মানৱতাৰ চৰম কলংকৰ দৰে সেই অনিবাৰ্য ঘটনাটো জীৱন্ত পাপৰ দৰে আমোক মৃত্যু দূতৰ দৰে আৰু মতা মানুহবোৰকৈ আঁতৰি পৰিল লাজত কুঞ্চিত আৰু অৰ্ধমুখে ঘটনাটো হঠাতে হৈছিল চৰম লজ্জাজনক কলংকিত পাপ সম্ভূত কোনোবাই কৰবাৰ পৰা এখন এনেকুৱা কাপোৰ যোগাৰ কৰি আনিলে আৰু সকলো একবিংশ শতিকাৰ সেই প্ৰথম মানুহ ক্ষুদ্ৰ সংকল্পিত পৰিকল্পিত ভ্ৰমণহীন গৰ্জনহীন ঘটক অনুঘটক গাবক গাবিত শ্ৰাৱক শ্ৰাৱিত ইত্যাদি ইত্যাদি অস্বাভাৱিক একোৱেই কথা নাছিলো
যায় পৃথিবীর প্রথম বতাহর স্পর্শ থক থক করে কঁপেছিল তার মাপ তেতিয়া তেজর দুমা অচেতন হয়ে পড়ে রয়েছিল কলা নেমেলু বকলা তার
আৰু আমি বৰ্তমানৰ মানুহ তাতে আমি তো কোনো পাপি চাপি সুখ দুখ নহয় মাথো নৈতিক দায়িত্ব পালনৰ অপাৰগতাৰ দুখ দুখী তেনেহলে আমাৰ এই মৃত্যু অপচনেল নহয় জানো অপচনেল অপচনেল নহয় এডিচনেল মানে আমি মৰিবও পাৰো নমৰিবও পাৰো অভিনয় করা মোর সহকর্মী বলিয়ে কোথাও নিশ্চয়ই নতুন
আমার পুরোনো গ্রুপটো এজনটা দুজনে আছে, বাকিবিলাক প্রায় নতুনেই, একেবারে নতুন। এই নাটকখনত প্রথম পদার্পণ করেছে কেজন মানে, যে কি নহোক মই চিনাকি করে দিছো, এয়া পল্লব ভাল মনোজ কনৈয়া লক্ষ্মী ই প্রথম করেছে আজি এখন নাটকত। হ্যাঁ আমার রক্তিম প্রথম করেছে, জাহ্নবী তাই আজি দুই নম্বরবার করেছে, আর আমার সত্য সত্যজিৎ ঋণী ঋণী ফুকন তাই মশার ছোৱালী এখন নাটকত আহিছে, শিখা তরা লিম্পি হিমাশ্রী আর নিতুল সুতিয়া ইউ আজি প্রথমবার কারণে করেছে এখন নাটক। আমি নাটক আসলে 25 বছর মানে আগতে করেছিল, দুজন চরিত্রে করেছিল, তারপর বহুত তাই নাটক পড়িয়ে হয়তো মোট কিনা একটা নাট্যক্ষেত্রে আসবলে বেলেগ ধরনের মন গেছিল নাকি নজানো, আর নাট্যকারের ঘর আজি করার একটা সুযোগ পালো। মানে প্রথমত ইয়ালে হেমন্ত কায় মাতিবই লাগবে, হেমন্ত কায় আসবো ইয়ালে